বেংকত ধন জমা কৰিবলৈ আহোঁতে আপুনি সাৱধান হওক। আপোনাৰ ধন সৰকাবলৈ বেংকত ৰৈ আছে প্ৰবঞ্চকৰ দল। হয়, বেংকত গ্ৰাহকে জমা কৰিবলৈ ধন প্ৰবঞ্চনাৰে লুট কৰিবলৈ অহা এই দুই ইৰাণী গ্ৰুপৰ সদস্য বুধবাৰে আটক কৰে নাহৰকটে আৰক্ষীয়ে। দুজনক ধৰা হ'ল, তাৰপৰা দুজনক ধৰি আনি আমি থানাত তালাচী কৰিলোঁ। থানাত তালাচী কৰোঁতে শ্ৰী প্ৰকাশ দাস পল্টন বজাৰৰ সেই ল'ৰাজনক হু ভৰি জিন্স পেণ্টৰ ভিতৰৰ পৰা প্ৰায় ৰুমালৰ এটা টোপোলা উদ্ধাৰ কৰোঁ। উক্ত টোপোলাটো খুলি চাই দেখোঁ টোপোলাটোৰ ওপৰত এখন অকল 500 টকীয়া নোট আৰু 500 টকীয়া নোটখনৰ তলতে কাগজৰ সমান চাইজৰে মানে কটা কাগজৰ এটা টোপোলা পাওঁ। এইটো মানে ৰাইজক আভুৱা ভাবি তাৰমানে তেওঁ মানে টকা আত্মসাত জালিয়াতি কৰি মানে আত্মসাত কৰা ইহঁতৰ মানে উদ্দেশ্য আছিলে। আটকাধীন ইৰাণী গ্ৰুপৰ দুই সদস্যদ্বয় ডিব্ৰুগড়ৰ মিথু ৰয় আৰু প্ৰকাশ দাস। বুধবাৰে এই দুই প্ৰবঞ্চকে এছ বি আই নাহৰকটীয়া শাখাত ধন জমা কৰিবলৈ অহা সঞ্জীৱ গগৈ নামৰ লোকজনৰ পৰা প্ৰবঞ্চনাৰে ধন সৰলুকি কৰিব বিচাৰিছিল এই দুই ইৰাণী গ্ৰুপৰ সদস্যই। পিছে সঞ্জীৱ গগৈৰ সন্দেহ উপজাত লগে লগে নাহৰকটীয়া আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে বেংকৰ চৌহদৰ পৰা হাতেলোতে আটক কৰে এই দুই প্ৰবঞ্চকক। ইতিমধ্যে আৰক্ষীয়ে প্ৰবঞ্চক দুটাৰ পৰা টকা সদৃশ এটা কাগজৰ বান্দুল উদ্ধাৰ কৰে। নাহৰকটীয়াৰ পৰা মাইনু চাংমাইখনিকৰ অসম ভিউ।